আপুনি হয়তো দেখিছে বহুতখিনি মুরগি ফার্ম আপোনাৰ এবছৰ বা দুবছৰ বা বেছিতকে বেছি 3 বছৰৰ ভিতৰত বন্ধ হৈ যায়। কেলে বন্ধ হৈ যায় বা কি কাৰণ হয়, কিহৰ কাৰণে লছৰ সন্মুখীন কৰি থাকে, এয়া বহুতো কাৰণ লৈ পেলাই আজিৰ টপিকটো আৰম্ভ কৰিব লৈছোঁ। নমস্কাৰ, মোৰ ইউটিউব চেনেলৰ 2nd ভিডিঅ'লৈ আপোনাক সকলোকে স্বাগতম। আজি আপোনাৰ ডিছকাছ কৰিব লৈছোঁ যে কেলে আপোনাৰ মেক্সিমাম পোলট্ৰি ফাৰ্ম, মানে ক'বলৈ গ'লে যে অসমত থকা বেছিভাগ মুৰ্গী পালকে আপোনাৰ লছৰ সন্মুখীন কৰে, বা কেলে সিহঁতৰ মুৰ্গীখিনি মৰি যায়, বা কেলে আপোনাৰ 2 বা 3 বছৰৰ ভিতৰতে মুৰ্গী ফাৰ্ম এখন বন্ধ কৰিবলগীয়া হৈ যায়। তাৰ বিষয়ে আজি আলোচনা কৰিম। মোৰ হিচাপত মইতো 2 বছৰ হৈ গ'ল এতিয়া ফাৰ্মৰ লগতে জড়িত, বা হেচাৰী বা আপোনাৰ মুৰ্গী পোৱালি প্ৰডাকশ্যনৰ ক্ষেত্ৰত। তাৰ সেই হিচাপত, এক্সপিৰিয়েঞ্চ হিচাপত ক'বলৈ গ'লে মোৰ মতে আপোনাৰ কেইটামান কাৰণ আছে, খুব মানে কমন কাৰণ আৰু। মই বেছিভাগ যিবোৰ বন্ধ হৈ যোৱা তাৰ ফাৰ্ম আছে সেইবোৰত দেখা পোৱা যায় যে মেক্সিমাম পোলট্ৰি ফাৰ্ম, মানে যিখিনিয়ে কৰি আছে আমাৰ দেশী মুৰ্গী বা লোকেল মুৰ্গী কৰি আছে, সিহঁতে ভাবে কি যে এই প্ৰচেছটো 3 মাহৰ পৰা 4 মাহ বা বেছিতকৈ বেছি 5 মাহ, বা যদি ডিমৰ কাৰণে ৰাখে 6-7 মাহৰ, এইটো বহুত টাইম কনজিউমিং হয়, মানে বহুত সময় নষ্ট কৰি আছে সিহঁতৰ। বা সেই বদলি আপোনাৰ যিহেতু ব্ৰইলাৰটোতো আপোনাৰ 1-1.5 মাহৰ খেল হয়, এই 1-1.5 মাহতে আপোনাৰ ওলাই যায় পইচাটো, বহুত সময়ৰ প্ৰয়োজন হয় বুলি ভাবে। 2 নম্বৰটো, বেমাৰৰ কথা সম্পূৰ্ণভাৱে নাজানে, বা আপোনাৰ কেনেকুৱা কেতিয়াবা কি হয়, কেনেকুৱা বেমাৰত কি দিব লাগে, বা কেতিয়াবা ৰং মেডিচিন দি দিয়ে আপুনি, আপুনি ধৰি লওক ইমান মেডিচিনৰ কথা গম নাপায় আৰু আপুনি আপোনাৰ মুৰ্গীখিনি বেমাৰ হৈছে, আপুনি ফাৰ্মাচীলৈ গ'ল, আপোনাক তেতিয়া ভুল মেডিচিন দি দিব পাৰে। সেইটো কাৰণে আপোনাৰ বহুত যথেষ্ট মুৰ্গী নষ্ট হোৱা দেখা গৈছে বৰ্তমান। আৰু 3rd নম্বৰ, আমাৰ অসমত বেছিভাগ ফাৰ্মে এইটো বস্তু আপোনাৰ নটিচ নকৰে বা ইমান গুৰুত্ব প্ৰদান নকৰে যে বায়ু ছিকিউৰিটি, মানে বাহিৰৰ এখন ফাৰ্মত বাহিৰৰ মানুহ কেতিয়াও মানে সোমাব দিব নালাগে। কাৰণ কিয়, বাহিৰত মানুহ ক'ত ক'ত ঘূৰি আহি আপোনাৰ বহুতো যথেষ্ট বীজাণু কঢ়িয়াই আনি নিজৰ আমাৰ ফাৰ্মলৈ লৈ আনে, বা আপোনাৰ কিছুমান বেপাৰী আছে ডাইৰেক্ট আহি পেলাই আমাৰ ফাৰ্মত যদি মুৰ্গী বিক্ৰী কৰিবলগীয়া হয় সোমাই যায় ডাইৰেক্ট। সেইটো বহুত মানে বেয়া বস্তু। সেইটো যদি তেনেকৈ মানে আপোনাৰ যথেষ্ট বহুতো মানে বেমাৰ বিয়পে, যে এখন ফাৰ্মত থকা বেমাৰ ইখন ফাৰ্মলৈ গুচি যায়, বা বেছি ওচৰা ওচৰিকৈ থাকিলেও মানে ইটো সিটো অহা যোৱা ক্ষেত্ৰতেই মানে ফাৰ্মত বেমাৰ লাগি যায়। আৰু 3-4 নম্বৰটো হৈছে যে ভেণ্টিলেশ্যন। ভেণ্টিলেশ্যন মানে আপোনাৰ বায়ু চলাচল, কিমান বায়ু হেৰি সতেজ বতাহ কিমান সোমাব পাইছে। যদি আপোনাৰ ঘৰটো যথেষ্টৰেই আৱদ্ধ, ইমান বতাহ চতাহ সোমাব নোৱাৰে, আৰ পাৰ হ'ব নোৱাৰে, তেন্তেতো মানে এইটো মুৰ্গীৰ যথেষ্ট শ্বাসজনিত, মানে ৰেস্পিৰেটৰী ডিজিজ, মানে CRD হ'ব পাৰে, এইবোৰ ক্ষেত্ৰত যথেষ্ট মানে আপোনাৰ বহুত বাঢ়ি যায়, এনেকুৱা বেমাৰবোৰ বাঢ়ি যায়। বা আপোনাৰ এইবোৰৰ ক্ষেত্ৰতে আপোনাৰ হিউমিডিটি যথেষ্ট বাঢ়ি যায়, যাৰ কাৰণে আপোনালোকৰ বাৰিষাৰ দিনত হিউমিডিটি যথেষ্ট বাঢ়ি থাকে গৰমৰ দিনত, তাৰ কাৰণে কক্সিডিঅ'ছিছ বেমাৰ হ'ব পাৰে। আৰু 5 নম্বৰটো হৈছে যে মাৰ্কেট নাই আমাৰ ইয়াতে, বা আপোনাৰ য'ত কৰি আছে কিছুমান ফাৰ্মৰ মাৰ্কেট নাই, কম দাম দিয়ে বুলি ভাবে, মানে দিয়ে হয় অবভিয়াছলি, আপুনি যদি নিজে নাকাটে তেন্তে বেপাৰীকটো দিবই লাগিব, বেপাৰীক দিলে আপুনি কম দামত দিবই লাগিব, হোলচেল প্ৰাইচত দিবই লাগিব, সেইটো মানে বহুতে নোৱাৰে কৰিব। আপোনাৰ 50-60টা বা মেক্স টু মেক্স কিমান 200-100টা মুৰ্গী কৰিব, ভাবিব কি বহুত দাম দিব, লোকেল মুৰ্গী হয় 350 টকা লাগিব বা 300 যায়, নোযোৱা নহয়, ছিজন আছে, ছিজনত যাব ইমানটো দাম। কিন্তু নৰ্মেলি আপোনাৰ 300ৰ ওচৰা ওচৰি, কিছুমান 300 কমো পায়, কিছুমান 300ৰ ওপৰো পায়, এইটো মানে এডজাষ্ট কৰিব লাগিব। যদি আপোনাৰ বেছি দাম লাগে নিজে কাটক, যদি আপুনি বেছিকৈ কৰি পেলাই অকণ কম দামতে এৰি দিম বুলি ভাবিছে বেপাৰীৰ লগত, সেইটো মানে নিজকে বুজাব লাগিব আৰু, সেইটো তেনেকৈ নহ'ব। তাৰপিছতে কিছুমানে ভাবে ঘৰুৱা দানা খুৱাই পেলাই একদম 3-4 মাহত মানে ভালকৈ একদম পুৰা ওজন বঢ়াই দিম, কিন্তু সেইটো একদম পচিবল নহয়। আৰু পাৰি, অবভিয়াছলি পাৰি, কিন্তু সেইটোৰ এটা প্ৰপাৰ মেথড লাগিব, যে ভালকৈ আপোনাৰ সকলোবিলাক মিনাৰেলছ বা টক্সিক বাইণ্ডাৰ্ছ যিখিনি আছে সেইখিনি প্ৰপাৰলি মানে মিলা হ'ব লাগিব, তেতিয়াহে মানে এটা ভাল ঘৰুৱাভাৱে খাদ্য পোৱা যায়। নহ'লে আমাৰ দোকানত যিবোৰ কিনিবলৈ পায় সেইবোৰ দানাৰ দাম যথেষ্ট বেছি। আৰু এটা ভুল কাম কৰে কি, লোকেল মুৰ্গী পুহিছে কিন্তু আপোনাৰ ব্ৰইলাৰ দানা খুৱাই দিয়ে, তেতিয়া য'ত নেকি প্ৰডাকশ্যন কষ্টটো বাঢ়ি যায়, যথেষ্ট দেখিছোঁ মই, যে ভাবে কি বোলে বহুত জলদি বাঢ়িব, সেইকাৰণে ব্ৰইলাৰ দানা খুৱাই দিওঁ, কিন্তু
সেনেকুৱা নহয়। ব্ৰইলাৰ দানা খোৱালে ইমানটা মানে হয় অলপমান বাঢ়ে, কিন্তু মাংসৰ গুণাগুণটো মই ভাবোঁ টেষ্টটো একদম নাইকিয়া হৈ যায়। কাৰণ কিয়, 2 বছৰে মুৰ্গী ময়ো কাটিছোঁ, তো সেইখিনি এক্সপিৰিয়েঞ্চ ফালৰ পৰা কৈ আছোঁ। আৰু আৰু এটা দেখা পোৱা যায়, মানে ভাবে কি সৰুকৈ ঘৰ এটা বনাম, ঘৰটোতে মানে যদি 100 এনেই আচলতে নৰ্মেলি যদি 100টা মুৰ্গী ধৰে, সিহঁতে 200টা ভৰাই দিয়ে, য'ত নেকি তাতে যথেষ্ট বেমাৰ আজাৰ। মুৰ্গী লোকেল মুৰ্গী ভৰালেতো কাজিয়া লগাটো অবভিয়াছ আৰু, সেইটোতো লাগিবই। সেইটো কাৰণে আপোনাৰ যথেষ্ট মুৰ্গী নষ্ট হোৱা দেখা গৈছে। আৰু মুঠতে মূল কাৰণৰ ভিতৰত ক'বলৈ গ'লে এইকেইটাই কাৰণ বেছিভাগ দেখা পোৱা যায়। আৰু প্ৰতিটো এতিয়া যিকেইটা টপিকৰ কথা ক'লোঁ, এই টপিকৰ বিষয়ে এক্সট্ৰা এক্সট্ৰা এটা এটা টপিকৰ ওপৰত মই ডিটেইলকৈ ভিডিঅ' বনাম। তাৰ নেক্সট আপোনাৰ মই ভিডিঅ' বনাবলৈ গৈ আছোঁ যে নেক্সট ভিডিঅ'ত আপোনালোকে গম পাব যে কেনেকৈ কি কৰিলে আমাৰ কি কি পইণ্টছ আছে যে এজন ফাৰ্মাৰক আপোনাৰ ছাকচেছফুল ফাৰ্মাৰ হিচাপে মানে এষ্টাব্লিছ কৰিব পৰা যায়। সেইখিনি ৰিজনছখিনি নেক্সট ভিডিঅ'ত বনাম। এতিয়ালৈ ধন্যবাদ।